হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মীনাক্ষী পুত্ৰ আদ্বিক ইবানৰ অন্য কথনৰ কিছু সুন্দৰ মুহূৰ্ত আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। প্ৰথমৰ পৰা শেষলৈকে চাওঁ। ভিডিওটো চাই আপোনালোকৰ কেনেকুৱা লাগিল কণমানিটোলৈ আমাৰ চেনেলৰ তৰফৰ পৰা বহুত বহুত মৰম যাচিলোঁ। আৰু ভিডিওটো চাই যদি ভাল লাগিলে ভিডিঅ' প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব।